প্রধানমন্ত্রী নরেন্দ্র মোদীর অসম ভ্রমণ কার্যসূচীর লগত সংগতি রাখি আজি তিতাবৰৰ মহকুমাধিপতিৰ কার্যালয় ভূমিহীন লোকক ভূমি পট্টা প্রদান করা হয়। ঐতিহাসিক শিবসাগরের জেরেঙা পথারত আজি অসমৰ খিলঞ্জীয়া ভূমিহীন লোকক ভূমি পট্টা প্রদান করে মোদিয়ে। প্রধানমন্ত্রীগার এই কার্যসূচীর লগত সংগতি রাখি তিতাবৰৰ মহকুমাধিপতিৰ কার্যালয়ত অনুষ্ঠিত করা হয় ভূমি পট্টা প্রদান কার্যসূচী। তিতাবৰ রাজচক্রৰ 2040গৰাকী আৰু মৰিয়নী রাজচক্রৰ অধীনৰ 845গৰাকী লোকক তিতাবৰৰ মহকুমাধিপতি খগেন্দ্ৰ দাস আৰু ৰাজচক্ৰ বিষয়া মিতালী লাহনে তিতাবৰৰ অন্তৰ্গত প্ৰায় 2885গৰাকী লোকক ভূমি পট্টা প্ৰদান কৰে। শিৱসাগৰ জিলাৰ জেৰেঙা পথাৰত যি পট্টা বিতৰণী অনুষ্ঠান আয়োজন কৰা হৈছে, সেই অনুষ্ঠানৰ লগত সংগতি ৰাখি আমি তিতাবৰ মহকুমাটো এই অনুষ্ঠান আয়োজন কৰিছোঁ আৰু এই অনুষ্ঠানত আমি আমাৰ হিতাধিকাৰীসকলক পট্টা প্ৰদান কৰিছোঁ আৰু আমাৰ হিতাধিকাৰী সংখ্যা তিতাবৰ ৰাজচক্ৰৰ অধীনত আমি মুঠ আবণ্টন পত্ৰ 14 মানুহক দিছোঁ, ম্যাদী পট্টা 532 আৰু স্মল ট্ৰি গ্ৰোৱাৰ্ছ আমাৰ 108জন আছে। তিতাবৰ ৰাজচক্ৰত সৰ্বমুঠ 2040জন হিতাধিকাৰী এইবাৰ পট্টা আৰু এলটমেণ্ট চাৰ্টিফিকেট দিয়া হৈছে আৰু এই ক্ষেত্ৰত আমাৰ অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ যি পদক্ষেপ, এই পদক্ষেপেৰে মোৰ ভাবোঁ আমি গোটেই জনসাধারণ যেহেতু যিটো মানে মাটি লৈ পেলাই জনসাধারণের যিটো সমস্যা, সেই সমস্যাটো মই তেওঁলোকৰ দূৰ হ'ব বুলি। তিতাবৰৰ পৰা ঋতুৰাজ বৰা, ৰিপৰ্ট ৰিটষ্টাইম।